নমস্কাৰ দৰ্শক আপুনি টিকটকত যেনেদৰে ভিডিঅ' বনাইছিল এবাৰ ইনষ্টাগ্ৰামত আপুনি তেনেদৰে ভিডিঅ' বনাব পাৰিব মানে টিকটকত যেনেদৰে ভিডিঅ' বনাইছিল সকলোখিনি এবাৰ আপুনি ইনষ্টাগ্ৰামত ভিডিঅ' বনাব পাৰিব মই এতিয়া দেখাই দিছোঁ আপোনালোকক কেনেকৈ ভিডিঅ' বনাব পাৰিব ৰ'ব কাৰণ কি আপোনাৰ মোবাইলত থকা ইনষ্টাগ্ৰামটো অ'পেন কৰি ল'ব ইনষ্টাগ্ৰামটো অ'পেন কৰাৰ পিছত আপুনি তলত যিবিলাক দেখিছে তাত যেতিয়া চাৰ্চ কৰা অপশ্যনটো আপুনি ছেকেণ্ড অপশ্যনটো এটা ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যেতিয়া এনেকৈ কিবাখিনি ফটো বহুত কিবাখিনি আহিব ইয়াত আপুনি দেখিব ইয়াত অপশ্যন আহি যাব আপোনাৰ ৰিলছ বুলি এনেকুৱা অপশ্যন আহি যাব ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিলে এনেকৈ আপুনি ভিডিঅ' দেখা পাইছে চাওক এনেকৈ টিকটকত আপুনি যেনেদৰে ভিডিঅ' বনাইছিলে তেতিয়া ডাবল ক্লিক কৰি দিলে আপুনি লাইক মাৰিব পাৰিব আৰু যি কৰে আপুনি যদি ভিডিঅ' বনায় তেতিয়াহ'লে ইয়াত থকা কেমেৰা চিম্বল এটা আছে ইয়াতে আপুনি কেমেৰা চিম্বলটো ক্লিক কৰি দিব ইয়াতে আপোনাৰ গোটেইখিনি বাকীখিনি আপোনাক বুজাব নালাগে আপুনি যদি টিকটক কৰে আপুনি বুজি পাইছে কেনেদৰে ভিডিঅ' বনাব লাগিব সকলোখিনি আপুনি ইয়াত আহিলে গমেই পাই যাব এনেকৈ আপুনি ভিডিঅ' বনাব পাৰিব আপুনি এনেকৈ চেল্ফি কৰি দিলে এনেকুৱা মোৰ চেল্ফি হৈ যাব এনেকুৱা মুঠতে আপুনি এনেকুৱা ভিডিঅ' বনাব পাৰিব আশা কৰিছোঁ এতিয়া আপুনি বুজি পালে কেনেদৰে ভিডিঅ' বনাব লাগিব ইনষ্টাগ্ৰামত আপুনি এইটো ফিচাৰ আপুনি যদি আপডেট কৰা নাই এপছটো সোনকালে আপডেট কৰি লওক কিয়নো ইনষ্টাগ্ৰামত যিটো বৰ্তমান কালি আহিছে মানে এই অপশ্যনটো আপুনি আপডেট আহি আছে যদি আপোনাৰ প্লে ষ্টৰত যাওক আপুনি সোনকালে ইনষ্টাগ্ৰামটো আপডেট দিয়ক আৰু আপোনাৰ ইনষ্টাগ্ৰামটো অ'পেন কৰক যদি আপোনাৰ লগ ইন এৰি তেতিয়াহ'লে ফেচবুকেদিও আপুনি লগ ইন কৰিব পাৰে কোনো প্ৰব্লেম নাই একাউণ্ট বনোৱাত বহুত সহজ যদি ফেচবুক আছে আপোনাৰ লগ ইন হৈ যাব আপুনি যাওক সোনকালে যাওক মুঠতে ইনষ্টাগ্ৰামত ভিডিঅ' বনাওক আৰু বহুত পপুলাৰ হৈ যাওক ধন্যবাদ জয় হিন্দ